আজি আমি আপোনালোকৰ আছাম গভৰ্ণমেণ্টৰ যিবোৰ একজাম আপোনালোকৰ হ'বলগীয়া বা হ'ব যেতিয়া আপোনালোকৰ আছাম পুলিচ বা আছাম ডাইৰেক্টমেণ্টৰ যিবোৰ এক্সাম আপোনালোকৰ হ'ব সেইবোৰ এক্সামত আপোনালোকৰ পি আৰ চি লাগিব নালাগিব যদি জানিব বিচাৰে তেনে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব প্ৰথমতে আপোনালোকে ভিডিঅ'টো চাই লওক ভিডিঅ'টো চোৱাৰ পিছত আপোনালোকক কম যে পি আৰ চি ল'ব নালাগিব আজি ৰাতিপুৱা এটা বিতৰ্ক আছিল যে কলেজত প্ৰফেচাৰ বা চতুৰ্থবৰ্গৰ কৰ্মচাৰী তৃতীয় বৰ্গৰ কৰ্মচাৰী হ'বৰ কাৰণে পি আৰ চিৰ ব্যৱস্থাটো চৰকাৰে উইড্ৰ কৰিছে কিছুমানে ৰাতিপুৱাই মই বাতৰি কাকতত সমালোচনা দেখা পাইছিলো মই শিক্ষামন্ত্ৰীক সুধিছিলোঁ যে আমাৰ পি আৰ চিৰ ব্যৱস্থাটো প্ৰত্যাহাৰ কৰা হৈছে নেকি শিক্ষামন্ত্ৰীয়ে মোক কৈছিল যে গুৱাহাটী উচ্চ ন্যায়ালয়ে পি আৰ চিৰ ব্যৱস্থাটো আইনী ব্যৱস্থা বুলি নামানে কাৰণে এই ব্যৱস্থাটো প্ৰত্যাহাৰ কৰিছিলোঁ কিন্তু তাৰ পৰিৱৰ্তে আমি এটা ডাঙৰ ছেফ গাৰ্ড দিছিলোঁ যে অসমত যদি কোনোবাই চাকৰি কৰিব খোজে তেওঁ অসমীয়া বড়ো বা বৰাক উপত্যকাত চাকৰি কৰিব খুজিলে বঙালী হিন্দী ভাষা জানিব লাগিব অৰ্থাৎ লোকেল লেংগুৱেজ নাজানিলে আমাৰ অসমৰ মহাবিদ্যালয় হওক চৰকাৰী কাৰ্যালয়তে হওক কোনেও চাকৰি কৰিব নোৱাৰে অৰ্থাৎ আমি লোকেল লেংগুৱেজৰ ওপৰত ইমানেই গুৰুত্ব দিছিলোঁ যাতে বাহিৰৰ পৰা কোনেও আহি অসমত চাকৰি ল'ব নোৱাৰে সি যি কি নহওক এতিয়া আমি দুইটা নিয়ম কৰিছোঁ যে পি আৰ চিও লাগিব আৰু লোকেল লেংগুৱেজো জানিব লাগিব মই ভাবোঁ যে অসমৰ প্ৰতিটো পষ্ট প্ৰতিটো চাকৰি আমি অসমৰ স্থায়ী বাসিন্দা পি আৰ চি ডক্টৰ মনমোহন সিঙৰো আছে কিন্তু প্ৰকৃত স্থায়ী বাসিন্দাই যাতে চৰকাৰী চাকৰি পায় তাৰ বাবে আমাৰ প্ৰচেষ্টা অব্যাহত থাকিব ৰাইজে আমাক সমালোচনাও কৰিব মৰমো কৰিব আদৰো কৰিব ৰাইজৰ প্ৰতি আমি দায়বদ্ধ হৈ ভিডিঅ'টো চাই আপোনালোকে গম পাইছে যে পি আৰ চিৰ বিষয়ে চি এম চাৰে কি ক'ব বিচাৰিছে অৰ্থাৎ আপোনালোকে চি এম চাৰে ক'ব বিচাৰিছে যে আপোনালোকৰ পি আৰ চি থাকিব লাগিবই তাৰ উপৰিও আপোনালোকে লোকেল লেংগুৱেজটো জানিব লাগিব যদি আপোনালোক লোকেল লেংগুৱেজ যদি আপোনালোকে নাজানে তেনে আপোনালোকে চাকৰিৰ বাবে আপোনালোকে এপ্লাই কৰিও আপোনাৰ লাভ নহ'ব সেইবাবে আপোনালোকে পি আৰ চি থকাৰ উপৰিও আপোনালোক লোকেল লেংগুৱেজ জানিব লাগিব লগতে আৰু এটা কথা আপোনালোকে জনাই দিওঁ যে আপোনালোকৰ যদি পি আৰ চি নাই তেনে আপোনালোকে পি আৰ চিটো বনাই ল'ব পাৰিব কাৰণ পি আৰ চিটো আপোনালোকৰ হ'বলৈ দহ দিব বা পোন্ধৰ দিন টাইম লাগে যদি আপোনালোকে পি আৰ চি নাই তেনে পি আৰ চিটো বনাই ল'ব আপোনালোকে আছাম পুলিচ বা আছামে এগ্ৰিকিমেণ্ট আপোনালোকে দিব যাওঁতে আপোনালোকৰ কোনো অসুবিধা নহয় তাৰ বাবে আপোনালোকে পি আৰ চিখন বনাই ল'ব যাতে আপোনালোকৰ কোনো এটা এক্সাম দিওঁতে আপোনালোকৰ কোনো অসুবিধা নেকি এক্সামবোৰ দিব পাৰে সেইবাবে আপোনালোকে পি আৰ চিখন পৰাপক্ষত বনাই লোৱাটো ভাল যদি ভিডিঅ'টো চাই কিবা আপোনালোকৰ সুবিধা হৈছে তেনে চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি থৈ দিব এনেদৰে জব আপডেটসমূহ পাই থাকিবলৈ আজিলৈ ইমানেই ধন্যবাদ